নমস্কার, এই মুহূর্তত এক গুরুত্বপূর্ণ খবর লৈ আহিছো ইশান নিউজৰ দৰ্শকৰ বাবে। থৰক-বৰক বৃদ্ধৰ কামনাৰ বলি হল এইবাৰ এগৰাকী কিশোৰী। 70 বছৰীয়া বৃদ্ধৰ বিৰুদ্ধে এইবাৰ ধৰ্ষণৰ অভিযোগ উত্থাপন হৈছে আৰু এই ঘটনাই জোকাৰিছে সমগ্ৰ ৰূপহী হাত। আমি ইশান নিউজৰ দৰ্শকক জনাইছো এই গুৰুত্বপূৰ্ণ খবৰটো। থৰক-বৰক বৃদ্ধৰ কামনাৰ বলি এগৰাকী কিশোৰী ৰূপহীহাটৰ পশ্চিম শিঙিমাৰীত ধৰ্ষণ কাণ্ড, সভ্য সমাজক লজ্জানত কৰা এক ধৰ্ষণ কাণ্ড পুনৰ সংঘটিত হৈছে। ৰাজ্যত জয়নাল আবেদিন নামৰ 70 বছৰীয়া বৃদ্ধৰ বিৰুদ্ধে ধৰ্ষণৰ গুৰুতৰ অভিযোগ। ঘৰত কোনো নথকাৰ সুযোগ লৈ সংঘটিত কৰিছে ধৰ্ষণ কাণ্ড। আৰক্ষীয়ে আটক কৰিছে জয়নাল আবেদিনক আৰু এটাৰ পাছত আন এটাকৈ ধৰ্ষণ কাণ্ড এতিয়া জোকাৰিছে ৰাজ্য আৰু সঘনাই এতিয়া ৰাজ্যত সংঘটিত হৈছে ধৰ্ষণ কাণ্ড। আৰু এইবাৰ এগৰাকী কিশোৰী কামনাৰ বলি হৈছে এটা বৃদ্ধৰ, 70 বছৰীয়া এটা লম্পটৰ কামনাৰ বলি হৈছে এগৰাকী কিশোৰী। আৰু ঘৰত কোনো নথকাৰ সুযোগ লৈ এই লম্পটটোৱে কিশোৰীগৰাকীক ধৰ্ষণ কৰাৰ অভিযোগ উত্থাপন হৈছে। জয়নাল আবেদিন নামৰ এই 70 বছৰীয়া বৃদ্ধৰ বিৰুদ্ধে ধৰ্ষণৰ অভিযোগ উত্থাপন হৈছে। আমি দৃশ্যাংশ দেখুৱাইছো, আৰক্ষীয়ে আটক কৰিছে ইতিমধ্যেই জয়নাল আবেদিন নামৰ এই 70 বছৰীয়া বৃদ্ধটোক। পুনৰ এই ঘটনাই জোকাৰিছে সমগ্ৰ ৰাজ্য। এটাৰ পাছত আন এটাকৈ ধৰ্ষণ কাণ্ড সংঘটিত হৈছে ৰাজ্যত। পুনৰ এইবাৰ এটা ধৰ্ষণ কাণ্ড সংঘটিত হৈছে ৰূপহীহাটত। আৰু এইবাৰ 70 বছৰীয়া এটা বৃদ্ধই ধৰ্ষণ কাণ্ড সংঘটিত কৰিছে। ঘৰত কোনো নথকাৰ সুযোগ লৈ এগৰাকী কিশোৰীক ধৰ্ষণ কৰিছে এই জয়নাল আবেদিন নামৰ লম্পটটোৱে। 70 বছৰীয়া এই লম্পটটোৱে কিশোৰীগৰাকীক ধৰ্ষণৰ অভিযোগ উত্থাপন হৈছে। ইতিমধ্যে আৰক্ষীয়ে আটক কৰিছে জয়নাল আবেদিনক আৰু এই ঘটনাই এতিয়া তীব্ৰ চাঞ্চল্যৰ সৃষ্টি কৰিছে। ৰূপহীহাটৰ পশ্চিম শিঙিমাৰীত এই ধৰ্ষণ কাণ্ড সংঘটিত হৈছে। আৰক্ষীয়ে আটক কৰিছে, এয়া আমি আপোনালোকক দৃশ্যাংশ দেখুৱাই আছো, জয়নাল আবেদিন এই ধৰ্ষণকাৰীটোৰ নাম। 70 বছৰীয়া এই ধৰ্ষণকাৰীটোৱে ঘৰত কোনো নথকাৰ সুযোগ লৈ সংঘটিত কৰিছে এই ধৰ্ষণ কাণ্ড আৰু এই গুৰুতৰ অভিযোগ উত্থাপন হৈছে। এটাৰ পাছত আন এটাকৈ ধৰ্ষণ কাণ্ডই জোকাৰি গৈছে ৰাজ্য। মহানগৰীকে ধৰি এতিয়া বিভিন্ন জিলাসমূহত নিতৌ ধৰ্ষণ কাণ্ড সংঘটিত হৈছে। ৰাজ্যত যেন অপৰাধৰ ঘটনা দিনক দিনে বৃদ্ধি পাইছে, অপৰাধৰ ৰম্যভূমিলৈ যেন পৰিণত হৈছে এইখন অসম। এটাৰ পাছত আন এটাকৈ অপৰাধমূলক ঘটনাই জোকাৰিছে এতিয়া সমগ্ৰ ৰাজ্য। নিতৌ ন ন ঘটনা দেখিবলৈ পোৱা গৈছে। এতিয়া আৰক্ষী যিমানে কঠোৰ হৈছে সিমানেই যেন অপৰাধকাৰীয়ে ৰেপ নকৰা হৈছে। কঠোৰৰ পৰা কঠোৰ হৈছে আৰক্ষী প্ৰশাসন, কিন্তু ৰেপ নকৰে অপৰাধীয়ে। এটাৰ পাছত আন এটাকৈ অপৰাধমূলক ঘটনা সংঘটিত কৰিছে এই অপৰাধকাৰীয়ে। আৰু এইবাৰ ৰাজ্যত কিন্তু দেখিবলৈ পোৱা গৈছে সঘনাই বৃদ্ধি পাইছে, সঘনাই সংঘটিত হৈছে ধৰ্ষণ কাণ্ড আৰু নিতৌ ধৰ্ষণ কাণ্ড সংঘটিত হৈছে এইখন অসমত। আৰু এইবাৰ এই ঘটনাই জোকাৰি গৈছে সমগ্ৰ ৰূপহীহাট। ৰূপহীহাটৰ পশ্চিম শিঙিমাৰীত এই ধৰ্ষণ কাণ্ড সংঘটিত হৈছে। আৰু থৰক-বৰক এটা বৃদ্ধৰ কামনাৰ বলি হ'ল এগৰাকী কিশোৰী। জয়নাল আবেদিন নামৰ এই 70 বছৰীয়া বৃদ্ধৰ কামনাৰ বলি হৈছে কিশোৰীগৰাকী। ইতিমধ্যে আৰক্ষীয়ে আটক কৰিছে জয়নাল আবেদিনক আৰু ঘৰত কোনো নথকাৰ সুযোগ লৈ এই ধৰ্ষণ কাণ্ড সংঘটিত কৰিছিল অভিযুক্ত জয়নাল আবেদিনে। যোৱাকালি আমি সন্ধিয়া এটা মানে আমাৰ ৰিপৰ্ট হ'ল যে ঘৰ ছোৱালী এজন 3 বছৰীয়া ছোৱালী ঘৰত শুই থকা অৱস্থাত তেওঁ মানে জয়নাল আবেদিন নামৰ এজন প্ৰায় 2 বছৰীয়া লোকে ঘৰৰ ভিতৰত সোমাই তেওঁৰ লগত মানে বেয়া কাম কৰিছে। আৰু সেই হিচাপে আমি
লগে লগে আমি ছোৱালীজনীকো উদ্ধাৰ কৰোঁ আৰু যিজন অভিযুক্ত জানা লাভ দিন তেওঁ আমি ইতিমধ্যে আমি প্ৰয়াস কৰিছোঁ আৰু এইটো কাৰণে আমি এটা মৌ ৰুজু কৰিছোঁ পশু ধাৰৰ অধীনত আৰু আমি আইনগত ব্যৱস্থা গ্ৰহণ কৰিছোঁ। এতিয়া সোধা কথা চলি আছে জন্য নাম দিনৰ ঘৰ পশ্চিম চিঙিমাৰী পশ্চিম চিঙিমাৰী।